আজি অকস্মাত ভিডিওটো স্টার্ট কৰিছো মই একদম নালাগে কলেজৰ পৰা আহিছো কিন্তু ঘৰত নহয় আজি বেলেগ এটা জায়গাত আছো আমি বজাৰত আছো বজাৰপতি হংকৰদেৱ শিক্ষানিকেতনৰ ফ্ৰণ্টত আছো আৰু ইয়াত আমি স্ক্ৰিন বিল্ডিংৰ ট্ৰেনিং দিবলৈ আহিলো আপোনালোকে চাই থাকক আজি বহুত কিজন মানুহ ইয়াত ট্ৰেনিং লবলৈ ৰেডি হৈ আছে গতিকে চাই থাকক ভিডিওটো হে গলো কি কি প্ৰয়োজন হয় প্ৰথমে আমাৰ এখন স্ক্ৰিন লাগিব এখন স্ক্ৰিন আৰু এলোমিনিয়াম ব্ৰাছ 3 ইঞ্চৰ লগতে আমাক লাগিব ইৰেজাৰ ইয়া দেখিছে একটা বটল হয় লগতে আমাৰ কালা আছে সিলভাৰ আৰু আমাক লাগিব টেপ স্ক্ৰিনত মাৰিব কাৰণে সেটো লগতে দেখাই যাম আৰু এটো হৈছে আমাৰ কালাৰ হয় মানে 200 গ্ৰামতকৈ বেছি এটো 500 গ্ৰাম থাকে এটো আমি এবাৰ ফাৰ্ষ্ট লৈছো হলো কাপোৰ কিমান হলে আমাক কম কিবা কৰি দিয়া আমি প্রথমে স্ক্রিনখনত টেপ মাৰি লব লাগিব টেপটো আমি দিয়ে দেখাই যাম পিকমান চাই যাবা এটো দিলা নহয় এটো দিছ নে আকৌ নেক্সট মাৰিবা তুমি এইফালে এইটো বস্তু ইয়াত কভাৰ কৰিবা হা বুঝবা চাইড এখন আমাৰ স্ক্রিন ৰেডি হৈ গ'ল টেপ মাৰি আমি বেক সাইডেও মারিছিলো ফ্রন্ট সাইডেও মারিছিলো এইটো গম পাইছানে কেনেকে মিক্স করে এটা ইয়াত দি পিনে আৰু ফুলৰ ওপৰত কালাৰ নিদিবা তাত চাইডৰ পৰা দিবা এইটো চাইডত দিবা ফুলত দিলে কি হ'ব এই বগালৈকে দেখিছা নহয় তলৰ পৰা পাছ হৈ যাব পাৰে আৰু বেছি কালাৰ প্ৰয়োজন নাই আমাৰ দিবলৈ এক চামুচত আমাৰ এযোৰ কাপোৰ ওলাব এই ব্ৰাছডাল এনেকৈ ধৰিবা ঠিক আছে এইটো ধৰি এইটো লাহেকৈ প্ৰেচাৰ দিবা বুজিছানে আকৌ মেখেলা ফুল এইটো ফুলপাহ ডাঙৰ কাৰণে আমি ইয়াৰ পৰা ইয়ালৈহে দিম বুজি পালা আকৌ নেক্সট এইটো বস্তু এনেকৈ দিবা এনেকৈ দিবা বুজি পালা নেক্সট ইয়াত তুমি এতিয়া কৰিছা এই বস্তুটো এনেকে দিব দিলা নহয় এইটো দিয়াৰ পিছত এইটো ডিডিচাৰ আমাৰ এইটো ডিডিচাৰ হয় আমি নিজৰ সুবিধাৰ কাৰণে সৰু বটল কৰি লৈছোঁ ইয়াত কালাৰটো বহুতখিনি আছে এইটো বস্তু এনেকে মাৰিবা এইখিনি কালাৰ এক্সট্ৰাকে নহয় ইয়াতে ডিডিচাৰ আমি নেক্সট আকৌ ইউজ কৰিব পাৰিম এইটো এইবোৰ কালাৰ এনেকে ইয়াত দি ল'বা আৰু এই স্ক্ৰিনখন এনেকে উঠাই ল'লা নহয় আকৌ নেক্সট এইটো বস্তু আকৌ ইয়াত দিবা বহুত কালাৰ দিব আকৌ এইটো হ'ল এইটো বস্তুটো এনেকে ল'লো নহয় এই হাপৰ এই যে ওলাইছে
আমাক তার কারণে এটা মুছিব কারণে সরু টুকুরা আমার কটন টুকুরা কাটি লো এই কটন সরু টুকুরা লবা নয় এই বস্তু এনেকে দিবা ইয়ারপর এই লাহেকে ধরবা অক এই সাথে আক ঘুরব না ঠিক আছে অকল ইয়াতে ঘুরবা এই বস্তু এনেকে লাহেকে ঘুরি যাবে লাগলে যান ঘুমা এই পার্টটা হয়ে যাবো তারপর বস্তুটো ভালকে চাবা মানে স্কিন পেন্টিং করতে ইম্পর্টেন্ট বস্তুটো এইটাই হয় স্কিন হলে যদি ভালকে স্কিন দিব নয় আকো স্কিন মানে বেয়া হওয়ার চান্সও থাকে যাতে এই ভুল তুমি করতে নকরিবা আকো তো আমার ধুবলে দিলে আর সফা হয়েছে না এই কেন গম গম পাইছানে এই এনে ধুবা নয় আকো এনে চাই লবা এই তুমি দেখিছা না এইবোর ফুটা নাইছে নয় ভালকে সফা হওয়া নাই আকো এই কারণে আমি আকো এই ধুব লাগিব ভালকে যাতে এই ফুটা থাকলে কি হবো তোমার আকো নেক্সট কাপড় করবা নয় এই কাপড় মানে তোমার আকো কাপড় মানে ফুলপা ভালকে নোঠে ক্লিয়ারকে নোঠে হয় এই যত সফা আছে এই উঠিব এপা উঠিব আর নেক্সট হলে এই বগা বগা এই বগাকে নিজে যেনেকে নতুনত আপনি তুমি কাপড় করেছিলা ঠিক তেনেকে এই বস্তু তেনেকে ওলাই যাব সেই বস্তুটো কিন্তু মন করবা তুমি গম পালানে আর রিসার্টও অকমান ইয়াতে দিয়া পরে এটা এখন চোয়া আগতে আমার এই কালার করতে কোলা হয়েছিল না এটা চোয়া এখন এফনেকে চোয়া সফা হলে এফলে আগর নিচিনা এনেকুৱা হব লাগে মানে স্কিন হলে সেইটো কিন্তু মনে বুঝি পালা না বস্তুখিনি পাইছা না কিবা কনফিউজ হলে আকৌ সুধিব পাৰিবা এই বস্তুটো এখন হয়ে গেল আমার এখন আমি শুকাব লাগে এই 10 মিনিট বা 15 মিনিট শুকাব লাগে তাৰপিছত আকৌ ইয়াৰ পৰা নেক্সট কালাৰ দিব পাৰিবা আৰু যিটো আমি টেপ যে লগাও যে সেই টেপ মৰা বস্তুটো এইটো আমি কি কৰোঁ পিছত উলিয়াই পিনে বেলেগ কালাৰ টেপটো দি আকৌ বেলেগ কালাৰ মাৰিব পাৰিবা কাঠৰ টুকুৰাত সেইটো কাৰণে টেপটো মৰা হয় কি কাৰণে কালাৰটো যাতে আমাৰ স্কিনত নালাগে বা কাঠত নালাগে আৰু লেতেৰা হ'লে স্কিনখন কৰিবলৈ মন নাযায় সেইটো কাৰণে আমি কৰিলোঁ এখন আমাৰ চাফা হ'ল ঠিক আছে অঁ আকৌ নেক্সট কাপোৰ লোৱা যেনেকে শিকাইছিলো তেনেকে কৰা কৰি দিম তাৰপৰা নেক্সটো লোৱা ওপৰত বস্তুটো গম পালানে আজি শিকিলে তাই আহিছিলে ঘৰটো কৰিছে হাতিলং জোৰত পিকুমণি হয় তাই বৰ্তমান ফোন কৰিছে শিকিম বুলি লগতে আমাৰ এই পুষ্পাঞ্জলিও আছে আৰু আমাৰ আগৰ শিকা ষ্টুডেণ্টো আছে দেখুৱাই দিছো হাই তাই কাপোৰ কৰি আছে বাৰু আমি কাপোৰ কৰিলে ইয়াতে গুটকাই কৰোঁ আমাৰ ষ্টুডেণ্টৰ ঘৰে হয় ইয়াতে বজাৰ পাতিতে আমি ইয়াতে আজি ৱৰ্কশ্বপো দিলোঁ শিকালোঁ আৰু বহুতখিনি আমি ভিডিঅ'ত উঠাব নোৱাৰিলোঁ কাৰণ তেওঁলোকে ইমাৰ্জেঞ্চিত আহি কাপোৰ কৰি গ'ল মানে তাকে আজি ইমানতে ভিডিঅ' আমি শেষ কৰিলোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম বাই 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 তেতিয়াহ'লে